নমস্কাৰ বন্ধু বান্ধৱীসকল, বি এছ এফ 2021-22ত পোষ্ট ভেকেঞ্চি ওলাইছে এছিষ্টেণ্ট ছাব ইন্সপেক্টৰ, ষ্টেনোগ্ৰাফাৰ আৰু হেড কনষ্টেবল মিনিষ্ট্ৰেলত। টোটেল পোষ্ট ওলাইছে 323টা, 11টা এ এছ আই ষ্টেনোগ্ৰাফাৰ আৰু হেড কনষ্টেবল মিনিষ্ট্ৰেলৰ 312টা। পে স্কেল দিয়া হ'ব এ এছ আই ষ্টেনোগ্ৰাফাৰ লেভেল 5 29,200ৰ পৰা 92,300, আৰু হেড কনষ্টেবলৰ কাৰণে লেভেল 4 25,500ৰ পৰা 81,100। কেণ্ডিডেটজন ভাৰতীয় নাগৰিক হ'ব লাগিব নিশ্চয়। ইলিজিবিলিটি ক্ৰাইটেৰিয়া, বয়স হ'ব লাগিব 18 বছৰৰ পৰা 25 বছৰ বয়স, ঠিক আছে। আৰু ইয়াত এজ ছিলেকশ্যন দিয়া আছে এছ চি আৰু এছ টিৰ কাৰণে 5 বছৰ, অ' বি চিৰ কাৰণে 3 বছৰ, আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্ট এমপ্লয়িজ ইনক্লুডিং বি এছ এফ পাৰ্চনেল ফৰ 3 ইয়াৰ কণ্টিনিউ ছাৰ্ভিচৰ কাৰণে 40 বছৰ, মানে আপ টু 5 ইয়াৰ্ছ দিয়া হ'ব। আৰু এনেকৈ এক্স ছাৰ্ভিচমেন, উইড' এইবোৰ কাৰণে দিয়া আছে, চাই ল'ব। কোৱালিফিকেশ্যন লাগিব এছিষ্টেণ্ট ছাব ইন্সপেক্টৰ, ষ্টেনোগ্ৰাফাৰ আৰু হেড কনষ্টেবল মিনিষ্ট্ৰেলৰ কাৰণে। ইণ্টাৰমিডিয়েট বা হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে হ'ব। আৰু স্কিল লাগিব ফৰ এ এছ আই ষ্টেনোগ্ৰাফাৰৰ কাৰণে, কম্পিউটাৰ ডিপ্ল'মাখন লাগিব, আৰু একেই হেড কনষ্টেবলৰ কাৰণে কম্পিউটাৰ ডিপ্ল'মা লাগিব। হাইট দিয়া আছে ইয়াত, চেষ্ট ৱেইট এইবোৰ চাই ল'ব, মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিছোঁ। ইয়াত আপোনাৰ ফেজ 1-2 এক্সামিনেশ্যন হ'ব লাগিব 100 মাৰ্কছৰ, ইয়াত হিন্দী ইংলিছ লেংগুৱেজত 20 মাৰ্কৰ, জেনেৰেল ইণ্টেলিজেঞ্চৰ 20 মাৰ্কৰ, নিউমেৰিকেল এপ্টিটিউডৰ 20 মাৰ্কৰ, ক্লেৰিকেল এপ্টিটিউড 20 মাৰ্কৰ আৰু বেছিক কম্পিউটাৰ নলেজৰ 20 মাৰ্কৰ এক্সাম হ'ব। আৰু ফেজ 2 আপোনাৰ ফিজিকেল এক্সামিনেশ্যন হ'ব, ফিজিকেল মেজাৰমেণ্ট, ষ্টেনোগ্ৰাফাৰ টেষ্ট হ'ব, টাইপিং টেষ্ট হ'ব, আপোনাৰ কম্পিউটাৰ টাইপিং স্পীড চাব, মেডিকেল এক্সামিনেশ্যন হ'ব। তাৰপিছত লাষ্টতে আপোনাৰ ফাইনেল মেৰিট লিষ্টখন ৰিলিজ কৰা হ'ব। আপোনালোকে এপ্লাই কৰিব কেনেকৈ কি, আপোনালোকে অনলাইন যোগে এপ্লাই কৰিব লাগিব, ইয়াত দিয়া আছে ৱেবছাইটটো, মই হ'লেও মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম, ইয়াত দিয়া আছে rec.bsf.gov.in/। অনলাইন এপ্লিকেশ্যন হৈ আছে 8 তাৰিখৰ পৰা আৰু লাষ্ট ডেট দিয়া হৈছে 6 ছেপ্টেম্বৰ 2022। আপোনালোকৰ ফিজ লোৱা হ'ব 100 টকাকৈ। ভিডিঅ'টো ভাল লাগিল যদি লাইক এটা কৰিব, নিজৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইব নাই কৰা যদি প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।